শিবসাগৰ জিলাৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ যদিও কিছু হ্ৰাস পাইছে, কিন্তু দিখৌ বাহনী পানীয়ে বিস্তীৰ্ণ অঞ্চল পুনৰ প্লাবিত কৰিছে। আৰু এই মুহূৰ্তত মই আছোঁ দিচাংমুখত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বহু গাঁও প্লাবিত কৰিছিলে। আৰু বৰ্তমান আজি এই যিবিলাক বিদ্যালয় বৰ্তমানেও ব্ৰহ্মপুত্ৰৰ বাহনী পানী ডুব আচলতে প্লাবিত হৈ আছে নামঘৰ তথা অন্যান্য অনুষ্ঠান প্ৰতিষ্ঠান আৰু বহু পৰিয়ালৰ বাসগৃহ। বৰ্তমান বিমল বৰা আহিছে এই বান পৰিস্থিতি আচলতে নিৰীক্ষণ কৰিবৰ বাবে। বিমল বৰা, মই ভাষ্য ল'ম। মন্ত্ৰী বিমল বৰা আজি পুৱাই শিৱসাগৰত উপস্থিত হৈ দিচাংমুখত ঐতিহাসিক বান পৰিস্থিতি নিৰীক্ষণ কৰিছে। কি কেনেকুৱা পৰিৱেশ দেখিছে, কি ধৰণৰ যোৱা তিনিদিনৰ যি বান পৰিস্থিতি আছিলে এই অঞ্চলত মোক জনোৱা মতে যথেষ্ট আজি কমিছে। তথাপিও দুই এঠাইত আপোনাৰ পথৰ ওপৰেদি পানী বাগৰি আছে, ভিতৰৰ পানী বাহিৰলৈ ওলাই আছে, কিন্তু মোটামুটি যথেষ্ট কম হৈছে বুলি গম পাইছোঁ মই ৰাইজৰ মুখেদি। অন্যহাতে আমাৰ যিসকল ৰাইজ ইতিমধ্যে পানীৰ তলত আছে তেওঁলোকক খাদ্যবস্তু যোগানৰ ব্যৱস্থা আজিৰ পৰা কৰা হৈছে। প্ৰত্যেক ব্যক্তিকে 600 গ্ৰামকৈ আৰু যিসকল নাবালক আছে তেওঁলোকক 450 গ্ৰামকৈ চাউল, 100 গ্ৰামকৈ দাইল আৰু সমান্তৰালভাৱে নিমখ ইত্যাদিসমূহ যোগান ধৰা হৈছে। আৰু স্বাস্থ্য বিভাগ প্ৰতি মুহূৰ্তত সচেতন হৈ আছে, তেওঁলোকৰ টীম ইয়াতে ঘূৰি আছে। যোৱাকালি কেইবাগৰাকীও গৰ্ভৱতী মহিলাক ইয়াৰ পৰা আমি স্থানান্তৰ কৰিছোঁ। মই ভাবোঁ যে লাহে লাহে, কাৰণ ব্ৰহ্মপুত্ৰৰ জলস্তৰ অলপ নিম্নগামী হৈছে আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ নিম্নগামী হোৱাৰ লগে লগে পানী ব্ৰহ্মপুত্ৰৰ বুকুলৈ গুচি যাব। আৰু ৰাইজ মই ভাবোঁ যে দুই এদিনৰ পিছত এই সমস্যাৰ পৰা ক্ষতি হৈছে। তাৰ কাৰণে আমি তেওঁলোকক খোৱা বোৱাৰ কাৰণে যিখিনি খাদ্য দৰকাৰ কেটেল ফিড আমি যোগাৰ কৰিম। এটা সময়ত দেখা যায় যে সাধাৰণতে বানপানীৰ পিছত কিন্তু পৰিস্থিতি কেতিয়াবা অধিক ভয়াৱহ হৈ পৰে, বেমাৰ আজাৰৰ পৰা আদি কৰি। তাৰ কাৰণে যিখিনি প্ৰিকচন ল'ব লাগে সেইখিনি কণ্টিনিউৱাছ থাকিব আমাৰ। কাৰণ এতিয়া এই মুহূৰ্ততো আমাৰ স্বাস্থ্য বিভাগৰ টীম ঘূৰি আছে, তেওঁলোকৰ কাৰোবাৰ যদি অসুখ বিসুখ হৈছে ইত্যাদিবিলাক চোৱা চিতা কৰিবৰ কাৰণে, যাতে ৰাইজ কোনো কাৰণত সমস্যাৰ সন্মুখীন নহয় তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চোকা দৃষ্টি দি আছে। যোৱা ৰাতিয়ে মোক 1 বজাত ফোন কৰি ইয়ালৈ আহিবলৈ ক'লে আৰু মই লগে লগে ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ ইয়াতে। এই যিটুকুৰা স্থানত আছোঁ আমি, ইয়াৰ কাষতে যথেষ্ট গৰাখহনীয়া বহু আচলতে বছৰৰ পৰা হৈ আছে, তাৰ বাবে কিবা ব্যৱস্থা গ্ৰহণ কৰিব নেকি? পানী শুকোৱাৰ পিছতে আমি গৰাখহনীয়া বিষয়টো নিশ্চিতভাৱে চাব লাগিব, কাৰণ যাতে অধিক গৰাখহনীয়াই আৰু মাটি বাৰী জাহ নাযায় তাৰ কাৰণে আমাৰ জলসম্পদ বিভাগে নিশ্চয় গোটেই বিষয়টো চাব। আজি আৰু ক'ত ক'ত অঞ্চল যাম? আজি কেইবা ঠাইতো আছে, শিৱসাগৰ দিখৌমুখতো আছে আৰু চহৰতো বহু ঠাই প্লাবিত হৈ আছে, সকলোবিলাক অঞ্চললৈ যাবলৈ চেষ্টা। এই ধৰণে তেওঁ পৰিদৰ্শন কৰিছে আজি অঞ্চলসমূহ। বৰ্তমান দিচাংমুখত তেওঁ এই ধৰণে তেওঁ নিৰীক্ষণ কৰিছে পৰিস্থিতি। ইয়াৰ দিচাংমুখৰ পিছতে শিৱসাগৰ চহৰৰ কাষতে থকা যি দিখৌ নদী আছে, সেই দিখৌ নদীয়ে যিবিলাক অঞ্চল প্লাবিত কৰিছে, উদাহৰণস্বৰূপে চলে গাঁৱলৈ যাব মন্ত্ৰী বিমল বৰা, সেইদৰে দিখৌমুখ অঞ্চললৈ যাব। আৰু যিহেতু মই পুনৰোল্লেখ কৰিব বিচাৰিছোঁ যে ব্ৰহ্মপুত্ৰৰ জলস্তৰ যদিও হ্ৰাস পাইছে, কিন্তু দিখৌ নদীৰ পানী যথেষ্ট বৃদ্ধি পাইছে, যাৰ ফলত বহু অঞ্চল প্লাবিত হৈছে। আৰু সেই যিবিলাক অঞ্চল প্লাবিত হৈছে দিখৌ নদীয়ে বুৰাই পেলাইছে, শিৱসাগৰৰ চহৰৰ গাতে লাগি থকা চলে গাঁও, ভাটিবন গাঁও, এনেধৰণৰ বহু গাঁও প্লাবিত কৰিছে। তাৰে কিছুসংখ্যক গাঁৱলৈ যাব বিমল বৰা আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰি সহায়ৰ হাত আগবঢ়াব বুলি তেওঁ আশ্বাস দিছে।